Homebare Mizoramot like a Boyankor Kotana Hongotita Hoy, Stromikor Prot Kohipore, Brihot Pathor Query, Hill Valley Tolot, Zibonte, Pudgol, Barajonko, Otiklu, Hontalia Zilar, Mohar Hor, Yokogoto Company Babe, Campus Stromik Hokole, Aramoidana Bujanor. বিৰতি পৰা উভতি অহাৰ পাছতে এই ঘটনা সংঘটিত হয় আৰু এই ঘটনাৰ খননকাৰী মেচিনৰ কৈতে কেবাটা মেচিনো মাটিত টিপুত গৈছে বুলি গম পোৱা গৈছে ইতিমধ্যে ঘটনাস্থলীত বৰ্তমানেও উদ্ধাৰ অভিযান অব্যাহত আছে এতিয়া লৈকে উদ্ধাৰ কৰা হৈছে 8 জনকৈ শ্রমিক আৰু একে হুকাকুল পৰিবে দেখিবলৈ পোৱা গৈছে যেতিয়া এই শ্রমিকসকলৰ বিৰোধ আছিল অসমৰ বহুকেইজন শ্রমিক মিজোৰামৰ হিলৰ কুৱেৰী অঘটনত অসমৰ শ্রমিক থকাৰ শ্রমিক কথকাৰ কথা গম পোৱা গৈছে হিলৰ কুৱেৰী খহি আঠজনকৈ লোকৰ মৃত্যু হৈছে এই ঘটনাতে মৃত্যু হৈছে কাছাৰৰ কাটিগৰাৰ খুৰজিৎ ৰয় বৰ্তমানেও সন্ধানহীন হৈ আছে মুঠ চাৰিজনকৈ শ্রমিক সন্ধানহীন গোৱালপাৰাৰ সফিকুল ইছলাম বৰপেটাৰ জাহিৰুল ইছলাম সন্ধানহীন আন দুজন মিজোৰামৰ লুংলাই জিলাৰ বুলি গম পোৱা গৈছে আৰু নাথিয়াল জিলা উপায়ুক্তে সদৰি কৰিছে এই তথ্য যিহেতু সোমবাৰে সংঘটিত হৈছিল মিজোৰামতে ভয়ংকৰ ঘটনা হিলৰ কুৱেৰী খহি কেইবাজনো শ্রমিকৰ মৃত্যু হৈছিল তাৰ ভিতৰত অসমৰ আছিল অসমৰো কেইবাজনো শ্রমিক থকাৰ কথা ইতিমধ্যে সদৰি কৰিছে হিলৰ কুৱেৰী খহি আঠজনকৈ লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছিল কিন্তু বৰ্তমানেও আবদ্ধ হৈ আছে কেইবাজনো শ্রমিক আবদ্ধ আটাইকেইজন শ্রমিকৰ ঘৰ বিহাৰত হাংখাইলাল জিলাৰ মাউদাৰত সংঘটিত হৈছে এই ঘটনাটো বিএছএফ এছডিআৰএফ আসাম ৰাইফলছৰ উদ্ধাৰ অভিযান বৰ্তমানলৈকে অব্যাহত আছে আৰু কুৱেৰীটো দুবছৰ ধৰি চলিছিল কাম আৰু বৰ্তমান সন্ধানী হৈ আছে অসমৰ চাৰিজনকৈ শ্রমিক সন্ধানী হৈ আছে গোৱালপাৰাৰ সফিকুল ইছলাম বৰপেটাৰ জাহিৰুল ইছলাম সন্ধানী হৈ আছে আন দুজন মিজোৰামৰ লুংলাইৰ জিলাৰ বুলি ইতিমধ্যে নাথিয়াল জিলা উপায়ুক্তে সদৰি কৰিছে এই তথ্য